স্মৃতি আৰু চকুপানী দুয়োটাই যেন এটা অবিহনে আনটো আধৰুৱা। দুয়োৰে মাজত আছে এক গভীৰ সম্পৰ্ক, যিটো প্ৰত্যেকজন ব্যক্তিয়ে অনুভৱ কৰিব পাৰে। বিশ্বাস অবিহনে সম্পৰ্ক এটা আধৰুৱা, আৰু আজিকালিৰ সম্পৰ্কবোৰত বিশ্বাসৰ কিমান অভাৱ হয়তো সেইটো নতুনকৈ বুজাব নালাগে। কোনোবাই ঠিকেই কৈছে, মৰমবোৰক হেনো সম্পৰ্কৰ নাম দিব নালাগে। মৰমবোৰৰ হেনো ঠেহ লাগে, সম্পৰ্কবোৰ হেনো ভাগে। ময়েইচোন ইয়াৰ ভুক্তভোগী। এই যে প্ৰতিশ্ৰুতিবোৰ, ই সদায় নাথাকে। নিষ্ঠুৰ সময়ৰ সোঁতত সকলো হেৰাই যায়। মাথো ৰৈ যায় স্মৃতি আৰু চকুপানী, যাক ৰঙা পানীৰ গিলাচে কণ্ট্ৰল কৰিব নোৱাৰে, বা চিগাৰেটৰ ধোঁৱাইও উৰুৱাই নিব নোৱাৰে। ভাল লগা, ভাল পোৱা সকলোবোৰ সামৰি গভীৰ হৈ অহা এই নিশাৰ বুকুত বিলীন হ'বলৈ সাজু। আকৌ যেন পাৰ কৰিম উজাগৰি নিশা। লগত থাকিব মাথো স্মৃতি আৰু চকুপানী। এতিয়া বহু ৰাতি হ'ল, আজিলৈ আৰু নিলিখো। ভাল লগা শব্দবোৰৰ যেন অভাৱ অনুভৱ হৈছে। পাখি মেলি উৰি ফুৰা মনটোক বান্ধি, স্মৃতিবোৰক বুকুৰ কোণত সযতনে সামৰি, গভীৰ নিশাৰ কোলাত টোপনিৰ সন্ধানত অজান দিশলৈ বুলি এখোজ। আকৌ সোনকালে উভতি অহাৰ প্ৰতিশ্ৰুতিৰে। শুভৰাত্ৰি।